দশম শ্রেণীর ত্রিভুজ চ্যাপ্টার টুর উদাহরণ তিনি আলোচনা করি আজি। আর উদাহরণ তিনিত আছে চিত্র 6.16 পি এস বাই এস কিউ ইকুয়েল টু পি টি বাই টি আর আর এঙ্গুল পি এস টি ইকুয়েল টু এঙ্গুল পি আর কিউ। তো এই প্রশ্নটির কারণে যেটু চিত্র লাগবে তোমালোকর এই চিত্রটো প্রশ্নটো আমাক দিয়া আছে। আর এই চিত্রটোর যোগেদি তোমালোকে সাবা কি কি বস্তু দিয়া আছে আমাক, যে পি এস বাই এস কিউ ইকুয়েল টু দিছে পি টি বাই টি আর, মানে এই দুটা বাহুর অনুপাত ইকুয়েল টু দিছে এই দুটা বাহুর অনুপাতর সমান। এতিয়া আরো কি দিয়া আছে সাবা, এঙ্গুল পি এস টি, এঙ্গুল পি এস টি ইকুয়েল টু এঙ্গুল পি আর কিউ, মানে এস কোণ আর আর কোণও আমাক সমান বলে দিয়া আছে। এতে আমি প্রমাণ করব লাগিব যে পি কিউ আর এটা সমদ্বিবাহু ত্রিভুজ, পি কিউ আর এই ডাঙর ত্রিভুজটো এটা সমদ্বিবাহু ত্রিভুজ বলে আমি প্রমাণ করব লাগে। তো তোমালোকে নিশ্চয় জানা যে সমদ্বিবাহু ত্রিভুজ কাক বলে, যে সমদ্বিবাহু ত্রিভুজ হবলৈ হলে এটা ত্রিভুজৰ যিকোনো একজোৰ বাহুৰ দৈৰ্ঘ্য সমান হ'ব লাগিব। এতিয়া আমি তেনেহ'লে প্ৰমাণটো কেনেকৈ কৰিম, যে পি কিউ আৰু পি আৰ এই দুটা বাহুক যদি সমান দেখুৱাব পাৰোঁ তথাপি সমদ্বিবাহু ত্ৰিভুজ হ'ব, নাইবা পি কিউৰ লগত যদি কিউ আৰ সমান দেখুৱাব পাৰোঁ তথাপি সমদ্বিবাহু ত্ৰিভুজ হ'ব, নাইবা পি আৰৰ লগত যদি কিউ আৰ দেখুৱাব পাৰোঁ তথাপি সমদ্বিবাহু ত্ৰিভুজ হ'ব। এতিয়া আমি চাম যে ইয়াৰ পৰা যিকোনো একযোৰ বাহু কি কৰিম আমি সমান সমান বুলি দেখুৱালেই এই প্ৰমাণটো হৈ যাব। তো এই প্ৰমাণটোৰ কাৰণে প্ৰথমতে আমাক প্ৰশ্নটো যিখিনি বস্তু দিয়া আছে সেইখিনি বস্তু হুবহু লিখি দিবা, যে দিয়া আছে কি পি এস বাই এস কিউ ইকুৱেল টু পি টি বাই টি আৰ আৰু এংগুল পি এস টি ইকুৱেল টু এংগুল পি আৰ কিউ। এইখিনি তোমালোকৰ প্ৰশ্নটোত দিয়াই আছে সেইখিনি বস্তু লিখি দিবা। আৰু প্ৰমাণ কৰিব লাগে কি পি কিউ আৰ এটা সমদ্বিবাহু ত্ৰিভুজ। আৰু এইটো প্ৰশ্নত দিয়া আছে যে আমি কি কৰিব লাগিব প্ৰমাণত, এতিয়া আমি কৰিম মেইন যিটো বস্তু প্ৰমাণ। এতিয়া প্ৰমাণটো কৰাৰ সময়ত তোমালোকে চাবা আমাক যিখিনি বস্তু দিয়া আছে পি এস বাই এস কিউ ইকুৱেল টু পি টি বাই টি আৰ। এতিয়া ইয়াৰ পৰাই আমি বস্তুটো চাম, পি এস বাই এস কিউ আৰু পি টি বাই টি আৰ যদি হয় থেলছৰ বিপৰীত উপপাদ্য মতে আমি কি পাইছিলোঁ, তোমালোকৰ নিশ্চয় মনত আছে থেলছৰ বিপৰীত উপপাদ্যটো। তো থেলছৰ বিপৰীত উপপাদ্য এইটোৱে কয় যে যদি এডাল ৰেখাই এটা ত্ৰিভুজৰ যিকোনো দুটা বাহু একে অনুপাতত ভাগ কৰে তেনেহ'লে সেই ৰেখাডাল তৃতীয় বাহুৰ সমান্তৰাল। এতিয়া এই এচ টি ৰেখাই কি কৰিছে, পি কিউ আৰু পি আৰ বাহুটোক সমান অনুপাতত ভাগ কৰিছে, কাৰণ পি এচ বাই এচ কিউ ইকুৱেল টু পি টি বাই টি আৰ দি আছে। যদি সমান অনুপাতত ভাগ কৰিছে এই পি কিউ আৰু পি আৰ বাহুক, তেতিয়া ত্ৰিভুজটোৰ তৃতীয় বাহু কোনটো, কিউ আৰ, গতিকে এই তৃতীয় বাহু কিউ আৰৰ সমান্তৰাল হ'ব এই এচ টি। এতিয়া এই দুটা বাহু যে সমান্তৰাল হ'ল এইখিনি বস্তুৱে আমি প্ৰথমতে চাব লাগিব। এই দুটা সমান্তৰাল হোৱাৰ পিছত আমি ইয়াৰ পিছৰ ষ্টেপটো কৰিম। তো তোমালোকে চাবা লিখোঁতে লিখিবা, যিহেতু পি এস বাই এস কিউ ইকুৱেল টু পি টি বাই টি আৰ, এতেকে আমি কি কৰিব পাৰিম যে এচ টি আৰু কিউ আৰ সমান বুলি ক'ব পাৰিম। এচ টি সমান্তৰাল কিউ আৰ, আৰু এইটো কি হিচাপত লিখিলোঁ আমি, উপপাদ্য 6.2 যিটো আছে সেইটোৰ মতে, নাইবা উপপাদ্য 6.1ৰ বিপৰীত উক্তি বা থেলছৰ উপপাদ্যৰ বিপৰীত উক্তি, মানে থেলছৰ উপপাদ্যৰ বিপৰীত উক্তি মতে আমি ক'ব পাৰিম, যদি এই বাহুৰ অনুপাতবিলাক সমান সমান পাওঁ, মানে এচ টি ৰেখাই এই এচ আৰু টি বিন্দুত কাটিছে সেইকাৰণে পি এচ বাই এচ কিউ ইকুৱেল টু পি টি বাই টি আৰ, এতিয়া বাহুৰ অনুপাত সমান পোৱাৰ লগে লগে এই দুটা ৰেখা কি হ'ব, সমান্তৰাল হৈ যাব। আৰু যদি এই ৰেখা দুটা সমান্তৰাল দিয়া থাকিলে হয় তেতিয়াহ'লে আমি ক'ব পাৰিলোঁ হয় যে বাহুকেইটা সমান অনুপাতত থাকিব, বা পি এচ বাই এচ কিউ ইকুৱেল টু পি টি বাই টি আৰ। তো এইটোৱে হ'ল তোমালোকৰ থেলছৰ উপপাদ্যৰ বিপৰীত উক্তি। তো এই থেলছৰ উপপাদ্যৰ বিপৰীত উক্তি মতে যদি আমি এচ টি আৰু কিউ আৰ সমান্তৰাল পালোঁ তেতিয়াহ'লে আমি চাবা, এচ টি আৰু কিউ আৰ সমান্তৰাল হ'লে আৰু পি কিউ যদি ছেদক হয় তেতিয়া ছেদকৰ এই কোণটো আৰু এই কোণটো
কি কোণ হ'ব, অনুৰূপ কোণ হ'ব, হ'বনে নাই? মানে এনেকুৱা যদি আমি এনেকুৱা যদি একযোৰ সমান্তৰাল ৰেখাক এনেকুৱা এটা ৰেখাৰে ছেদ কৰে, তেতিয়াহ'লে এই কোণ আৰু এই কোণটোৰ নাম কি হয়, আমাৰ অনুৰূপ কোণ হয়। আৰু সমান্তৰাল ৰেখাৰ সৃষ্টি হোৱা অনুৰূপ কোণবিলাক কি হয়, সমান সমান হয়। গতিকে আমি ক'ব পাৰিম যে পি এছ টি ইকুৱেল টু পি কিউ আৰ। এতিয়া এচ টি সমান্তৰাল কিউ আৰ, আৰু যদি আমি ধৰোঁ যে পি কিউ ছেদক, ছেদক হ'লে আমি কি ক'ব পাৰিম, এংগুল পি এছ টি ইকুৱেল টু এংগুল পি কিউ আৰ, এংগুল পি কিউ আৰ। এতিয়া এই দুটা কোণ সমান পালোঁ, কিন্তু এংগুল পি এছ টি ইকুৱেল টু কি দিয়া আছিল, পি আৰ কিউ, এংগুল পি আৰ কিউ। এতিয়া চাবা, এইটো যদি মই এক নম্বৰ দিওঁ আৰু এইটো যদি দুই নম্বৰ দিয়া হয় ইকুৱেশ্যন, তেতিয়াহ'লে এক আৰু দুইৰ পৰা আমি কি পাম, ৰাইট হেণ্ড ছাইড পি কিউ আৰ, পি পি এক পি কিউ আৰ আছে আৰু পি আৰ কিউ আছে ৰাইট হেণ্ড ছাইডত, আৰু লেফ্ট হেণ্ড ছাইডত আছে এংগুল পি এছ টি, এংগুল পি এছ টি। এতিয়া লেফ্ট হেণ্ড ছাইড যদি ইকুৱেল থাকে ইকুৱেশ্যন একযোৰৰ, তেতিয়াহ'লে ৰাইট হেণ্ড ছাইডত কি হয়, এই দুটাও সমান হৈ যায়। এতেকে ওৱান আৰু টুৰ পৰা আমি কি পাম, এংগুল পি কিউ আৰ ইকুৱেল টু এংগুল পি আৰ কিউ। এতিয়া পি কিউ আৰ আৰু পি আৰ কিউ যদি সমান হয়, তেতিয়াহ'লে এইটো আমি শ্বৰ্ট হিচাপত যদি লিখোঁ, এংগুল কিউ ইকুৱেল টু এংগুল আৰ লিখিলেও হ'ব, হয়নে নাই? এতিয়া এংগুল কিউ আৰু এংগুল আৰ যদি সমান হয়, তেতিয়া ত্ৰিভুজ পি কিউ আৰৰ ক্ষেত্ৰত সমান কোণৰ বিপৰীত বাহু কি থাকে, সমান থাকে, এইটো তোমালোকে ক্লাছ নাইনতো পাইছিলা। তো এই কিউ কোণৰ বিপৰীত বাহু হ'ব পি আৰ, আৰু আৰ কোণৰ বিপৰীত বাহু হ'ব পি কিউ, মানে সন্মুখৰ যিটো বাহু থাকে সেইটোৱে বিপৰীত বাহু হয়। গতিকে এই ডাঙৰ যিটো ত্ৰিভুজ আছে, সেই ত্ৰিভুজৰ কিউ কোণৰ সন্মুখৰ বাহু পি আৰ আৰু আৰ কোণৰ সন্মুখৰ বাহু পি কিউ সমান হ'ব। এতেকে পি কিউ ইকুৱেল টু পি আৰ হ'ব। কাৰণটো লিখিবা, কাৰণ সমান কোণৰ বিপৰীত বাহু, সমান কোণৰ বিপৰীত বাহু হিচাপত সমান হৈ গ'ল। এতিয়া তোমালোকে ডাইৰেক্ট লিখি দিব পাৰিবা যে যিহেতু ত্ৰিভুজ পি কিউ আৰৰ ক্ষেত্ৰত পি কিউ আৰু পি আৰ এই একযোৰ বাহু সমান পালোঁ, গতিকে পি কিউ আৰ ত্ৰিভুজ সমদ্বিবাহু হৈ যাব। যিহেতু ত্ৰিভুজ পি কিউ আৰৰ পি কিউ ইকুৱেল টু পি আৰ, গতিকে ত্ৰিভুজ পি কিউ আৰ এটা সমদ্বি বাহু ত্ৰিভুজ। তো নিশ্চয় বস্তুটো বুজি পালা তোমালোকে কেনেকৈ প্ৰমাণ কৰিব লাগে। এই প্ৰশ্নটো একেবাৰে সহজ। তোমালোকে প্ৰথমতে এনেকৈ মনত ৰাখিবা যে এছ টি আৰু কিউ আৰ আমি কি দেখুৱাম, পোনপ্ৰথমে সমান্তৰাল দেখুৱাম, আৰু সেইটো চৰ্ত আমাক প্ৰশ্নটোত দিয়াই আছে, পি এছ বাই এছ কিউ পি টি বাই টি আৰ। যদি এনেকুৱা হয় তেতিয়া এছ টি আৰু কিউ আৰ সমান্তৰাল হ'ব। এতিয়া এছ টি আৰু কিউ আৰ যদি সমান্তৰাল হয়, তেতিয়া এছ কোণ আৰু কিউ কোণ ইকুৱেল হ'ব, কিন্তু আমাৰ আগতেই দিয়া আছে এছ কোণ আৰু আৰ কোণ সমান, গতিকে কিউ আৰু আৰ কোণো সমান হ'ব। ঠিক এনেকুৱাকৈ এইখিনি বস্তু কৰাৰ লগে লগে তোমালোকে চাবা কিউ কোণৰ বিপৰীত বাহু পি আৰ কোণৰ বিপৰীত বাহু পি কিউ সমান হৈ যাব, কাৰণ সমান কোণৰ বিপৰীত বাহু কি হয়, সমান হয়। সেইকাৰণে আমি পি কিউ আৰ ত্ৰিভুজৰ যিকোনো একযোৰ বাহু সমান পোৱাৰ লগে লগে আমি কৈ দিব পাৰিম যে ত্ৰিভুজটো এটা সমদ্বিবাহু ত্ৰিভুজ। তো নিশ্চয় তোমালোকে ভিডিঅ'টো সুন্দৰভাৱে বুজি পালা। তো যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, তেতিয়া ভিডিঅ'টোত তোমালোকে শ্বেয়াৰ কৰিবা বন্ধুবৰ্গৰ সৈতে, লগতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।